পশ্চিম কার্বি আংলঙৰ খেৰনিত সুৰাংকাত জব্দ কৰিবলৈ সক্ষম হৈছে। সুৰাংকাত জব্দ কৰিছে পিকআপ ভান সহ সুৰাংকাত জব্দ কৰিছে বন বিভাগৰ অভিযানত। খেৰনিৰ পৰা লংকা অভিযোগ খেলিছিল কাঠখিনি। কাঠখিনিৰ বজাৰ মূল্য প্ৰায় 1 লাখ টকা। অভিযানৰ উমান পায় সৰবৰাহকাৰী পলায়। এটা মোবাইল পাৰ হৈ গৈ আছে, ওপৰত খেৰ আছে। যেতিয়া মই ইহঁতক ক'লো গাড়ীটো গ্ৰহ কৰক, মই ৰেঞ্জ ষ্টাফক পঠাই আছোঁ, তহঁতে পিছে পিছে কৰক। তাৰপাছত আৰু এফালে খিৰণী চাৰিআলি গেট ইঞ্চপেক্টৰক ফোন কৰিলে, সুশীল চৰকাৰক, তাৰ সিও এফালে পৰা গ্ৰহ কৰিলে। লাষ্টত মাজত মিডিলত ধৰি পালে, থানা ওচৰতে ধৰি পালে, মছজিদৰ মাজতে ধৰি পালে ৰাস্তাতে। তাৰপাছত গাড়ীটো ইহঁতে খুলি চাইছে, খেৰ উঠাই খুলি চাইছে, ভিতৰতে কাটে আছিলে। গাড়ীটো এটা মোবাইল পাৰ হৈ গৈ আছে, ওপৰত খেৰ আছে। যেতিয়া মই ইহঁতক ক'লো গাড়ীটো গ্ৰহ কৰক, মই ৰেঞ্জ ষ্টাফক পঠাই আছোঁ, তহঁতে পিছে পিছে কৰক। তাৰপাছত আৰু এফালে খিৰণী চাৰিআলি গেট ইঞ্চপেক্টৰক ফোন কৰিলে, সুশীল চৰকাৰক, তাৰ সিও এফালে পৰা গ্ৰহ কৰিলে। লাষ্টত মাজত মিডিল